চিৰ চেনেহী মোৰ ভাষা জননী, অসম সাহিত্য সভাৰ ষষ্ঠ সপ্তদিদম পূৰ্ণাংগ অধিৱেশন মণিকাঞ্চন ক্ষেত্ৰত অনুষ্ঠিত হ'ব। আমি পোনপ্ৰথমে মণিকাঞ্চন ক্ষেত্ৰৰ যি তোৰণ আছে, মেইন তোৰণ আছে, এই মেইন তোৰণখন দেখাবলৈ চেষ্টা কৰিম। আৰু ইয়াৰ পৰা আপুনি এক বিশাল এলেকা দেখিবলৈ পাব, এক বিশাল অঞ্চল দেখিবলৈ পাব, এক বিশাল পৰিসৰ দেখিবলৈ পাব, য'ত নেকি অসম সাহিত্য সভাৰ পূৰ্ণাংগ অধিৱেশন অনুষ্ঠিত হ'ব। আৰু আমি ক'ত কি আছে বা ক'ত কেনেকৈ যাব, কি হৈছে কি নহৈছে, আমি সকলোবোৰ আপোনালোকক আমি দেখাবলৈ প্ৰয়াস কৰিম। আমি পোনপ্ৰথমে আপোনালোকৰ যি মেইন গেট আছে, মেইন তোৰণ আছে, সেই মেইন তোৰণখন দেখাইছোঁ। আপোনালোকে মেইন তোৰণখনৰ পৰা আপোনালোকে গৈ কি ধৰণে সাহিত্য সভাত প্ৰৱেশ কৰিব বা কি ধৰণে ক'ত সাহিত্য মেলা হ'ব বা গ্ৰন্থমেলা হ'ব, সকলোবোৰ আমি দেখুৱাবলৈ প্ৰয়াস কৰিম। আমি আপোনালোকক দেখুৱাইছোঁ যে মণিকাঞ্চন ক্ষেত্ৰৰ পৰা আমি আপোনালোকক দেখুৱাবলৈ প্ৰয়াস কৰি আছোঁ অসম সাহিত্য সভাৰ পূৰ্ণাংগ অধিৱেশন। হয়, এইখন পথাৰ হৈছে বৰখামটি পথাৰ, আৰু এই বৰখামটি পথাৰতেই অনুষ্ঠিত হ'ব অসম সাহিত্য সভাৰ সপ্ত সচেতন তিতম বাৰ্ষিক অধিৱেশন। আৰু এই বাৰ্ষিক অধিৱেশনত কি ধৰণৰ তেওঁলোকৰ আয়োজন চলিছে আৰু এই আয়োজনত কেনেধৰণৰ তেওঁলোকৰ চৰকাৰে সহায় কৰিছে, আৰু যিখন কাৰ্যসূচী আছে 31 তাৰিখৰ পৰা যিহেতু অসম সাহিত্য সভা আৰম্ভ হ'ব, সেই যি কাৰ্যসূচী আছে, সেই কাৰ্যসূচীকে অকণমান আমি অকণমান জানিবলৈ বিচাৰিম। যে এই মূল কমিটি যিখন বিষয়ববীয়া আছে তেখেতৰ পৰা আমি জানিম যে যিহেতু 31 তাৰিখে অসম সাহিত্য সভা আৰম্ভ হ'ব আৰু 31 তাৰিখৰ পৰা 5 তাৰিখলৈকে কাৰ্যসূচী কি কাৰ্যসূচী থাকিব। আমাৰ অহা 31 তাৰিখে কাৰ্যনিৰ্বাহক সভা, অসম সাহিত্য সভাৰ মূল কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত হ'ব। তাৰপিছত সেইদিনা যিহেতু মেডাম মেফি আছে, গতিকে মেডাম মেফিও ইয়াত অনুষ্ঠিত কৰা হ'ব। 1 তাৰিখে পতাকা উত্তোলন আছে পুৱা, তাৰপিছতে প্ৰতিনিধিমূলক সভা আছে অসম সাহিত্য সভাৰ। আৰু 2 তাৰিখেও প্ৰথমখন আমাৰ যিখন হেৰি সভা হয়, সাধাৰণ সভা হয়, সেই ৰাজহুৱা সভা অনুষ্ঠিত হ'ব। 3 তাৰিখে পুৱা আমাৰ পতাকা উত্তোলন আছে, কি ফ্লেগ এইটো হেৰি আছে, আমাৰ শোভাযাত্ৰা আছে। আৰু 4 তাৰিখে অন্তিম সভা অনুষ্ঠিত হ'ব। আৰু 4 তাৰিখে উক্ত সভাত অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱ উপস্থিত থাকিব। তাৰোপৰি গোটেইকেইদিনেই 31, 1, 2, 3, 4 গোটেইকেইদিনেই আমাৰ সন্ধ্যা সাংস্কৃতিক কাৰ্যসূচী থাকিব। তাৰোপৰি বিভিন্ন জনগোষ্ঠীয় কিছুমান কাৰ্যসূচী, ইয়াত সাংস্কৃতিক কাৰ্যসূচী ইয়াত প্ৰতিদিনেই ইয়াত অনুষ্ঠিত হ'ব। আৰু বিশিষ্ট শিল্পী জুবিন গাৰ্গ আহিব 4 ফেব্ৰুৱাৰী তাৰিখে। তাৰ 3 ফেব্ৰুৱাৰী তাৰিখে প্ৰিয়ংকা ভৰালী আৰু বিদ্যাসাগৰ আহিব। তাৰোপৰি 2 তাৰিখে আহিব মৌচম গগৈ। গতিকে গোটেইকেইটা দিনতে আমাৰ কাৰ্যসূচী চলি থাকিব। তাৰোপৰি ইয়াত আমাৰ এটি নামঘৰ আছে, এই নামঘৰত গোটেইকেইদিনেই বিভিন্ন অসমৰ বিভিন্ন জেগাৰ পৰা ভাওনা প্ৰদৰ্শন হ'ব আৰু দিনৰ ভাগত নামঘৰত নাম কীৰ্তন হ'ব। এনেধৰণৰ বিভিন্ন কাৰ্যসূচী, থিয়েটাৰো আছে আমাৰ ইয়াত। যেতিয়া আপুনি ভাওনা কথা ক'লে যে অসমৰ জাতি জনগোষ্ঠীয়ে ভাওনা প্ৰদৰ্শন হ'ব নেকি? হয়, হ'ব। ইয়াত এটি মিচিং দলে, মাজুলীৰ এটি মিচিং দলে তেওঁলোকেও ভাওনা প্ৰদৰ্শন কৰিব আৰু তেওঁলোকৰ গায়ন বায়ন তেওঁলোকৰে থাকিব, গোটেই নাট তেওঁলোকে পৰিচালনা কৰিব মিচিং জনগোষ্ঠীটিও। হয়, মিচিং ভাষাত ভাওনা উপস্থাপন কৰিব, মাজুলীৰ পৰা আহিব। আৰু প্ৰতিদিনাই অসমীয়া যি শংকৰদেৱৰ আৰ্হিত, শংকৰদেৱে নিৰ্মাণ কৰা যি নামঘৰ আছিলে, সেই নামঘৰ ইয়াত প্ৰতিষ্ঠা কৰিছে আৰু সেই নামঘৰত প্ৰতিদিনাই তেওঁলোকে ভাওনা অনুষ্ঠিত কৰিব। আৰু আমি আৰু এটা কথা জানিম, যিহেতু অসমত বহু ভাষাভাষীৰ লোক আছে আৰু এই ভাষাভাষীৰ লোক মিলি অসম সাহিত্য সভাৰ পূৰ্ণাংগ অধিৱেশন পাতিবলৈ প্ৰস্তুত কৰিছে, কিন্তু এই যিখিনি জনজাতিৰ মানুহ আছে তেওঁলোকৰ কিবা অনুষ্ঠান থাকিব নেকি? নিশ্চয় থাকিব। আমাৰ এখন উপসমিতিয়ে আছে, যে জনগোষ্ঠীয় সমন্বয় সমিতি বুলি আমাৰ এখন উপসমিতি আছে, আৰু এই উপসমিতিখনে তেওঁলোকে বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু সেই কাৰ্যসূচীসমূহত তেওঁলোকৰ, আমাৰ ইয়াত যিহেতুকে দেউৰী সম্প্ৰদায় আছে, মিচিং সম্প্ৰদায় আছে, নেপালী সম্প্ৰদায় আছে, গতিকে এইসমূহ সম্প্ৰদায় গোট খাই পেলাই তেওঁলোকে ইয়াত নানান তেওঁলোকৰ কাৰ্যসূচী থাকিব। তাৰোপৰি আমাৰ এটা ব্ৰেকফাষ্ট, এদিনৰ এটা ব্ৰেকফাষ্ট সম্পূৰ্ণ নেপালী জনগোষ্ঠীৰ ব্ৰেকফাষ্ট হ'ব। তাৰোপৰি মিচিং জনগোষ্ঠীৰো কিছু খাদ্য আমি যোগান ধৰিম বুলি আমি ভাবিছোঁ।
হয় জনগোষ্ঠীয় খাদ্য বুলি কোৱাৰ লগে লগে মিচিং জনগোষ্ঠীয় আৰু নেপালী জনগোষ্ঠীয় খাদ্য তেওঁলোকে ৰাখিব আৰু মই আৰু অকণমান জানিম যিহেতু অসম খাদ্য সভাৰ নাৰায়ণপুৰত এই দ্বিতীয়বাৰ অনুষ্ঠিত হৈছে আগতে এবাৰ হৈছিলে বিপুৱা আছিলে বিপুৱা নাৰায়ণপুৰ বৰ্ষাকালে হৈছিলে আৰু আমি এবাৰ জানিম যে এই অসম খাদ্য সভাৰ যি শোভাযাত্ৰা আছে এই শোভাযাত্ৰাখন কিমান জনগোষ্ঠীয় লোকে বা কিমান তাত দলে যোগদান কৰিব না ইয়াত সকলো জনগোষ্ঠীয় দলক সংশোধন কৰিবৰ কাৰণে আমাৰ শোভাযাত্ৰা উপসমিতি আছে সকলো জনগোষ্ঠীয় অংশগ্ৰহণ কৰি পেলাই তেওঁলোকে যোগাযোগ কৰি যাতে আমাৰ এখন সৰ্বাংগ সুন্দৰ শোভাযাত্ৰা হয় তাৰ কাৰণে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছে আৰু এই ক্ষেত্ৰত অসমৰ বিভিন্ন প্ৰান্তলৈ গৈছে আমি আশা কৰিছোঁ সকলোৱে তেনেধৰণে সহযোগ কৰি আমাৰ সেই অনুষ্ঠানটো সফল কৰি তুলিব শোভাযাত্ৰা আপোনালোকে কিমান মানুহৰ আশা কৰিছে যে আপোনালোকে ধৰক শোভাযাত্ৰা বুলি কোৱাৰ লগে লগে 2 কিলোমিটাৰ 3 কিলোমিটাৰ আপোনালোকে কিমান আশা কৰিছে এইটো আমাৰ বিশেষকৈ শোভাযাত্ৰা কমিটিয়ে কৰি আছে এইটো আমি আমাৰ ধৰক আমাৰ বিভিন্ন ধৰণৰ মানে সিদ্ধান্তসমূহ আছে 25-30 হাজাৰৰ ওপৰত আমি সেইদিনা আমি আশা কৰিছোঁ আৰু তেওঁলোকে ৰুট নিৰূপণ কৰিছে সেই ৰুটমতেদি হ'ব আৰু আপুনি বিশেষকৈ আৰু 2 দিনৰ ভিতৰত গম পাব তেওঁলোকে সেইখিনি শোভাযাত্ৰা বিশেষ কামতে আজি বিভিন্ন জেগালৈ গৈছে আৰু ৰাইজক সহযোগ বিচাৰিছে কিন্তু আমি ভাবোঁ সফলভাৱে অনুষ্ঠানটো অনুষ্ঠিত হ'ব হয় আপোনালোকে আমি দুয়োকে ধন্যবাদ জনাইছোঁ আৰু হয় আপোনালোকে পোনপটীয়াকৈ আপোনালোকে দেখিছে যে এই নাৰায়ণপুৰ যি মণিকাঞ্চন ক্ষেত্ৰ আছিলে তাৰ পৰা আমি পোনপটীয়াকৈ দেখুৱাই আছোঁ আপোনালোকক যে অসম খাদ্য সভাৰ পূৰ্ণাংগ যি পূৰ্ণাংগ অধিৱেশন হ'ব ইয়াত পূৰ্ণাংগ অধিৱেশনত তেওঁলোকৰ দিনা দিয়ে তেওঁলোকৰ যিসমূহ মণ্ডপ আছিলে বা যিসমূহ তেওঁলোকৰ বাণিজ্য মেলা আছিলে সকলোবোৰ তেওঁলোকে পূৰ্ণাংগ গতিত কাম চলি আছে বুলি আমি দেখাইছোঁ আৰু আপোনালোকে জানিও সন্তোষ পাব যে 31 তাৰিখৰ পৰা 4 তাৰিখলৈকে প্ৰতিদিনাই সন্ধ্যা সাংস্কৃতিক অনুষ্ঠান হৈ থাকিব আৰু যি জনগোষ্ঠীয় লোক আছে সেই জনগোষ্ঠীয় লোকৰ খাদ্য সম্ভাৰকে আদি কৰি তেওঁলোকৰ যি লোকনৃত্য আছে সকলোবোৰ প্ৰদৰ্শন এই খাদ্য সভাতে দেখিলে